নমস্কাৰ মই পল্লৱী মেধি আপোনালোক সকলোৱে গম পাইছে যে মোৰ ইউটিউব চেনেলটো হেক কৰিছে কোনোবাই সো এতিয়া গোটেইখিনি প্ৰচেছ আগবঢ়াই থকা গৈছে আৰু যিসকল আমাৰ ইউটিউবাৰ আছে সকলোৱে মোক যথেষ্টখিনি হেল্প কৰিছে থ্যাংক ইউ সো মাছ তাৰ কাৰণে আৰু এতিয়া মই যোগাযোগ কৰি আছো গোটেইখিনি কেনেকৈ আমি চেনেলটো আনিব পাৰোঁ আৰু তাৰ উপৰিও মই আপোনালোকক জনাওঁ যে আপোনালোকে টুইটাৰত মোৰ পল্লৱী মেধি বুলি আছে তাত গৈ আপোনালোকে ৰিটুইট মাৰক একেবাৰে যিমান পাৰে আপোনালোকে ৰিটুইট কৰক লগালগ মোৰ চেনেল আহি যাব তেনেকৈ আপোনালোকে টুইটাৰত গৈ পেলাই পল্লৱী মেধি বুলি আছে তাতে ৰিটুইট বুলি হেৰি কৰক আপোনালোকে পাই যাব মই চেনেলটো ঘূৰাই পাম প্লিজ কাৰণ চাওক মোৰ জিমেইল চিমেইল চব তেওঁলোক তেওঁ হেকাৰে হেক কৰি পেলাই লৈছে যিহেতুকে মোৰ গুগল পে'ৰ পৰা ধৰি গোটেইখিনি মানে চব বন্ধ হৈ গৈছে এতিয়া কাৰণ মই সেইটো মেলে দিয়ে গোটেই গুগল পে'ৰ পৰা ধৰি গোটেইখিনি খুলিছিলোঁ এইটো কাৰণে বহুত ডাঙৰ বিপদত পৰি যোৱাৰ নিচিনা হৈছে তথাপিতো হাৰি নাযাওঁ কাৰণ আমি গোটেইবিলাক ইউটিউবাৰে সকলোৱে মোক ছাথ দিছে গোটেইবিলাকে লাগিছে আৰু মই থানাতো কেছ দিছোঁ প্লাছ ক্ৰাইম ব্ৰাঞ্চতো গোটেইখিনি কৰিছোঁ এতিয়া কি হয় কি নহয় নাজানো বাকীখিনি এটাই জানো যাতে মোৰ চেনেলটো মই ধুনীয়াকৈ ঘূৰাই পাওঁ কাৰণ মোৰ সেই মেইল আইডিটোত বহুত ডকুমেণ্টছ আছে প্লাছ বহুত ফটোজ আছে এইবোৰ যাতে মিছ ইউজ নহয় কেতিয়াও সেইটোৱে বিচাৰিছোঁ সেইটো কাৰণে আপোনালোকে প্লিজ টুইটাৰত গৈ পেলাই পল্লৱী মেধি বুলি আছে তাতে গৈ পেলাই আপোনালোকে ৰিটুইট কৰক একদম মই চেনেলটো খুব সোনকালে ঘূৰাই পাম আপোনালোকে মোক যথেষ্ট মৰম কৰে মই সেইটো ভালকৈ জানো প্লিজ আপোনালোকে সকলোৱে গৈ টুইটাৰত গৈ ৰিটুইট কৰক থেংক ইউ চ' মাছ